তাইক ইমান বেয়াই পায় তেতিয়াহ'লে তাৰ অফিচত এতিয়াও কাম কৰি থাকিবলৈ দিছে কি কথা কৈছেহে প্ৰফেচনেল লাইফ আৰু পাৰ্সনেল লাইফ একে নেকি কি হৈছে মইনা কটা ইমান ডাঙৰকৈ কথা পাতিছে যে এনেই কিবা কিবি আপুনি উজেবো কোনোবাই ডাঙৰকৈ কথা এটা পাতিলেও ভয় খাব লাগেনে তই দেখোন আজিকালি বৰকে অহা হৈছ বেয়া পাইছে আপুনি অলপ অলপ পাইছো কিয় তহঁত দুজনী মানে তই আৰু বৰমাৰে যেতিয়া মেল মাৰিবলৈ বহ এই ঘৰখনত যে আৰু এটা প্ৰাণী আছে এই কথাটো যে পাহৰি যাও এই কাৰণে তোমালৈ মই সদায় ফোন কৰিলেই গণ্ডগোল লাগে কোনোবা বেলেগ এজনী ছোৱালীয়ে ধৰে সদায় কিয় গণ্ডগোল লাগে তাকে ভাবি কালিও ফোন কৰি চাইছিলোঁ শুনকচোন কথা এটা আছিল কোৱা মানে আজি ৰুণ নহয় মানে গুণগুণ আহিব তাকে বোলো বজাৰ কেইটামান কি কি আনিব লাগিব লিষ্ট এখন মোক দি দিবা কিবা কৈছিলা নাই একো কোৱা নাই ফোন নাম্বাৰটোৰ পৰা কিবা প্ৰব্লেম হ'ব পাৰে বুলি মই জানো নাজানো নাম্বাৰটো চেঞ্জ কৰি থোৱাৰ কথা এবাৰো কিয় মোৰ মনলৈ নাহিল আজিয়ে চাগে মোৰ শেষ সময় নাম্বাৰটো চেঞ্জ কৰিবলৈ এতিয়াতো কোনো মোৰ হাতত উপায়ো নাই কি কৰিম এতিয়া বৌ হা আজি আমাৰ ঘৰলৈ এজন স্পেচিয়েল আলহী আহিব এইখন ঘৰৰ পুৰণা আলহী অঁ কইনা চাবলৈ আহিব বোলে অঁ বাইদেউহঁতৰ মুখত আগতে মানুহজনৰ কথা শুনিছোঁ কিন্তু মই লগ পোৱা নাই আজি আপোনাৰ লগতে ময়ো লগ কৰা হ'ব বৌ কি হৈছে আপোনাৰ কি নোহোৱা দেখিলা মই ইমানখিনি কথা ক'লোঁ আপুনি অঁ কৰি শুনি থাকিল অঁ বুলি নকয়নো কি বুলি ক'ম মই না আপোনাৰ আচলতে হৈছে কি মই সঁচাকৈ একো বুজি পোৱা নাই হ'ব দিয়ক আপুনি কিভাৱে ভাবি থাকক আপোনাৰ ওচৰটোৰে কথা কৈ থাকিলে অসুবিধা দিয়াহে হ'ব মইনা ঠিক আছে বাৰু ভৰালী ব্ৰাদাৰ্ছৰ লগত মই আজিয়ে কথা পাতিম কেৱল মুখেৰে কথা পাতিলেই নহ'ব তই এগ্ৰিমেণ্ট এখনো বনাই ল'বি হ'ব অ' তই ইয়াতে আছ অঁ মা আজি আমাৰ ঘৰলৈ কোন আহিব জাননে কোন তোৰ শৰ্মা ছাৰ জগবন্ধু শৰ্মা জগতৰ বন্ধুৰ বা আজি আমালৈ কিয় মনত পৰিল আপুনি কিন্তু সেইটো নামেৰে এতিয়া নামাতিব দেই মইনো কি বেয়া নামটোৰে মাতিলো তেওঁক জগতৰ বন্ধু বুলি সকলোৱে কয় বাবেহে কৈছো হলেও নতুন ছোৱালীজনীৰ আগত লাজ পাব পাৰে হ'ব দিয়া আগতে মানুহজন আহি লওকচোন তই পাৰিলে অকণমান সোনকালে আহিবিচোন মইতো আজি এনেও সোনকালে আহিম বাৰু দে সেইবিলাক কথা পিছতো হ'ব বাকী এই কথাটোৰ বিষয়ে কি চিন্তা কৰিলি কি কথা মই ইয়াৰ লগতে কথাটো আলোচনা কৰিম বুলি ভাবিছিলো তুমি আহিলে যেতিয়া ভালেই হ'ল কাবেৰীৰ কথা কি চিন্তা কৰিছা তাই এনেকৈ ঘৰ দুৱাৰ এৰি ইয়াত থকাটো ভাল কথা হৈছে জানো কি তুমি ৰবা তাইক মাতচোন তাইকে সোধো কাবেৰী মইনা দাদাই কি কৰি আছে ছাৰৰ লগত কিবা কথা পাতি আছে কিয়
নাই মানে ইমান দেরি কি কথা পাতিছেনো? কিবা বিজনেসৰ কথা পাতি আছে নেকি? তুমি শুনিছা? মই ইমান গুরুত্ব দি শুনা নাই, সেইবোৰ কথা পাতি থাকিলে মই ওচৰলৈ নাযাওঁ। বৌ, রন্ধা বহা কাম কৰি থাকোঁতে অকণমান সাবধান হোৱাটো ভাল। কেতিয়া কটাৰিয়ে কাটে, কেতিয়া জুইয়ে পুৰে কোনো ঠিক নাই নহয়, সেইকাৰণে অকণমান সজাগ কৰি দিছোঁ। শ্বাৰ্টৰ জেপত পেণ্টৰ জেপত থৈ পাহৰি যোৱা হয়নে নহয়? ফলত কি হয়, লগা সময়ত তুমি পইচাবিলাক বিচাৰি নোপোৱা আৰু তেনেকৈ শ্বাৰ্ট পেণ্টবোৰ ধুই দিওঁতে পইচাবিলাকো নষ্ট হয়নে নহয়? কেতিয়াবা হয়। এইবিলাক নহবৰ কাৰণে এই পাৰ্চটো, এইটো লাখ টকা সাঁচি থবৰ কাৰণে নহয়, কিন্তু লগা সময়ত পইচাকেইটা পাবৰ কাৰণেহে এই পাৰ্চটো। বুজিলা? বুজিলোঁ। কি বুজিলা? মোৰ জীৱনটো যে সঠিকভাৱে চলি যাব তাত কোনো সন্দেহ নাই, একেবাৰে পাৰফেক্ট চইচ। এনেকৈ চাই থাকিবলগীয়াকৈ এইটোত কি আছেনো? নহয় মানে মই ঠিক বুজিছোঁ, মই চান্স পালেই যে তুমি এখন বেলেগ জগতলৈ গুচি যোৱা, ঠিক বুজিছোঁ মই। বেলেগ কথা তাত আনি নানিবাচোন। তুমি কি মোক বুৰ্বক বুলি ভাবিছা নেকি? তোমাৰে মুখ দেখিলে মই চিনি পাওঁ যে তুমি কেতিয়া কি কথা ভাবি থাকা। শুনা, তোমাক মই এদিন এটা কথা কৈছিলোঁ, তুমি যদি পাহৰি গৈছা আকৌ এবাৰ মনত পেলাই দিছোঁ। ৰঞ্জুনৰ মোৰ সেইটো কথাই ভাল লাগে, তাই সকলো কথা অতি সহজভাৱে মানি লয়, মানে তাই যি পাইছে তাক লৈ সন্তুষ্ট। যি পাইছে তাকে লৈ সন্তুষ্ট, সেইটো কিবা ভাল লগা কথা হ'ব পাৰে বুলি মই নাভাবোঁ। যি পাইছে তাকে লৈ সন্তুষ্ট হৈ থকাটো তাৰমানে কি? তেওঁৰ জীৱনটোৰ প্ৰতি কোনো ধৰণৰ ইণ্টাৰেষ্ট নাই, তেওঁ জীৱনটো এনজয় কৰিব নাজানে, যি জীৱনটোৰ প্ৰতি মোহ হেৰুৱাইছে। গতিকে আপুনি বাৰেই গুণটো ভাল লাগে বুলি ক'লেও মই মানি ল'ব নোৱাৰোঁ, কাৰণ মই জানো বিচৰা ধৰণে জীৱন এটা জীয়াই থাকিবলৈ হ'লে মানুহৰ এম্বিশ্যন থাকিব লাগিব। মোৰ লাইফৰো এটা এম্বিশ্যন আছে, মই জীৱনটো এনজয় কৰিব জানো, গতিকে মই যি পাইছোঁ তাক লৈ কেতিয়াও সন্তুষ্ট হৈ থাকিব নোৱাৰোঁ। প্ৰয়োজন হ'লে মই মোৰ প্ৰয়োজনীয়তাখিনি জোৰকৈ হ'লেও পাবলৈ চেষ্টা কৰোঁ। বৰ্তমান তোমাক সম্পূৰ্ণকৈ নিজৰ কৰি লোৱাটোৱেই হৈছে মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ প্ৰয়োজন। অকলে সেন্দুৰখিনিয়ে যে এজন মানুহক সম্পূৰ্ণকৈ পাব নোৱাৰি সেইটো কথা ময়ো জানো, গতিকে তুমি নাভাবিবা যে অকল সেই সেন্দুৰখিনি লৈ মই সন্তুষ্ট থাকিম। নাথাকোঁ, কাৰণ মোৰ ভালপোৱাৰো এটা মূল্য আছে আৰু সেই মূল্য তুমি মোক দিবই লাগিব। তহঁতৰ মাজত যদি কিবা প্ৰব্লেম হৈ আছে আমাক ক, আমি আলোচনা কৰিম। হ'ব দে, আলোচনা কৰি মোৰ সংসাৰ চিজিল কৰা চিন্তা কৰিব নালাগে। তোৰ মতলব কি মই বুজি নোপোৱা নহয়। আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आईडिया 4G मैन फोर्स कंडोम और इंडिका इजी हेयर कलर। তাৰমানে তোমালোকে মই ইয়াত থকাৰ কাৰণে বেয়া পাইছা? বেয়া পোৱাৰ কথা নহয়, নিয়মৰ কথা কৈছো। মাকৰ ঘৰত জেক থকাৰ ওপৰত কি নিয়ম আছে মই বুজি পোৱা নাই। বাবা তই বুজাই দেচোন। বুজাই বুজাই নোৱাৰা হৈছো মই। চোৱা মা কাবেৰী, তইও বুজিবলৈ চেষ্টা কৰ। তই ইয়াত এদিন নালাগে, এশদিন থাকিলেও আমাৰ একো প্ৰব্লেম নাই, কিন্তু নিজৰ ঘৰখন এৰি এনেকৈ ইয়াত থকাটো জানো ভাল কথা হৈছে।
আরে ভাল বেয়া বাদেই দে, ইয়াত শিল্পীর ভবিষ্যতের কথাও জড়িত হয়ে আছে। ইয়াত থাকলে শিল্পীর ভবিষ্যৎ নষ্ট হব নাকি? নষ্ট হওয়ার দরেটি হয়েছে কি মা, তুমি কি পাহরি গলা নাকি? তাইক যে স্কুলত দিবর সময় হয়েছে আর থাকার একটা নির্দিষ্ট জায়গা নোহার কারণে আজি তাইক স্কুলত দিব পড়া হওয়া নাই, সেইটো জানো কোনোবাই ভাবি চাইছে? সময়ের কাম সময়ত নকরিলে তাইর জীবনটো ধ্বংস করার নিচিনাই হব। কাবেরী, মই তোক ভালকৈ সুধিছো, তহতর মাজত যদি কিবা প্রবলেম হয়েছে আমাক ক, আমি আলোচনা করিম। হব দে, আলোচনা করে মোর সংসার সিজিল করা চিন্তা করিব নালাগে। তোর মতলব কি মই বুঝি নোপোৱা নহয়? কি বুঝি পাইছো কসম শুনো। তই বহুত বেলেগ হয়ে গৈছ দাদা, কলে বেয়া পাবি কিন্তু সেইটোৱে সঁচা, তই সেই আগর মানুষ হয়ে থাকা নাই। আর মোর কথাটা বাদে দে, আজিকালি তো শিল্পীর প্রতিও ইন্টারেস্টেড নোহা হয়েছ, মই থাকিলে কি জানি তোর দুর্বলতাবুর করবার ধরা পড়ি যায়, সেইবিলাক চিন্তা করিয়ে মোক ইয়ারপরা খেদার বুদ্ধি করেছ। কি কি কলি তই? ঠিক আছে, যি কর কর, মূর আর একু কবলগা নাই। আর দেউতা, তুমি মোক আজিরপরা এইবিলাক কথা দুখুমাবা, মই যাও। কি ফোন মানে? আরে মোর মোবাইল তুমি ফোন করে চাইছিলা নাকি? হুড়ি মই আপনার মোবাইলের পরে করে চাম বলে ভাবিছিল, নাম্বারটো উলিয়াব পড়া নাই। কিয় নোৱাৰিলা? মই তো একো পাসওয়ার্ড দি থোৱা নাই, চাও ফোনটো দিয়াচোন। এটা কাম করা, মোর ফোনের পর করাতকৈ তুমি মূলে করা, তেতিয়াহে গম পাম আসল প্রবলেমটো কি হয়েছে। করা মই রিসিভ করেছো দেই। হ্যালো, তুমিও কিবা এটা কোৱা আকো। হ্যালো, ভালকৈ শুনা পাইছা? শুনি আছো। আজি দেখোন ঠিকই আছে, কিবা এটা প্রবলেম হয়েছিল বুঝিছা? তুমি যে মোলে ফোন নকৰা সেই কারণে এই গণ্ডগোলবোৰ হৈছে, সেই কারণে মই তোমাক কওঁ মাজে সময় মোলে ফোন কৰিবলৈ, তুমি আকৌ
মই খোৱা যোগাৰ কৰোঁ। পৰিৱেশ আৰু পৰিস্থিতিয়ে এটা মুহূৰ্ততে মানুহক সলনি কৰি দিব পাৰে। পৰিৱেশ আৰু পৰিস্থিতি, তাৰমানে তই কি ক'ব বিচাৰিছ? তাৰমানে তই বাবা আৰু গুণগুণৰ মাজত কিবা বিশেষ পৰিস্থিতিৰ সৃষ্টি হৈছে বুলি ক'ব বিচৰা নাইতো? তাৰমানে তুমি খবৰ লোৱা নাই? নাই। ঠিক আছে, খবৰ কৰি তুমি মোক জনাবা, হ'ব? ঠিক আছে দিয়া। তুমি ক'ত আছা? ক'ত থাকিবা আৰু, কৰ্মক্ষেত্ৰ। তুমি চাগে ঘৰতে আছা ন? ঘৰতে আছো। হ'ব দিয়া, থৈছো তেতিয়াহ'লে। ঠিক আছে দিয়া, বাই। আহিব আহিব বুলি ৰৈ থকাটো বৰ আমনিদায়ক, সময়টো জানিলে ভাল আছিল। দিয়ক নহলে ফোনটো, মই সুধি চাওঁ। ৰবা, মই লগাম। নালাগে, মই নিজে লগাব পাৰিম নহয়। লোৱা। কি হ'ল, ৰিচিভ কৰা নাই নেকি? নাই কৰা দেখোন, ক'ৰবাত ব্যস্ত হৈ আছে নেকি? আহিব দিয়ক, চিন্তা কৰিব নালাগে। মই ইয়াত থকাৰ কাৰণে সঁচাকৈ যদি কিবা অসুবিধা পাইছা তেনেহ'লে কোৱা, মই যাওঁগৈ। তেওঁতো মোক যোৱা কথা কৈয়ে আছে, মইহে কিবা এটা ভাবি। তইনো ইয়াত থকাৰ কাৰণে বেয়া পাইছো বুলি কোনে ক'লে? দেউতা আৰু দাদাৰ কথাবোৰতো তেনেকুৱা যেনে লাগিল। যোনে যি কৈ থাকিবলৈ দে, তই মন নকৰিলেই হ'ল। মন নিদিলে নহ'ব মা, আগৰ কথা বেলেগ আছিল, এতিয়া সকলো কথা সহজভাৱে এৰি দিব নোৱাৰি। আগতে আমি অকল ঘৰৰ মানুহকেইটা আছিলোঁ, এতিয়াতো সেইটো নহয়। কাইলৈ দাদাই যদি বৰ আগতে গুচি যোৱাৰ কথা কয়, মই কিমান লাজ পাম ভাবি চোৱাচোন। কিয় তেনেকৈ ক'ব সি? সি তেনেকৈ কোৱা ল'ৰাই নহয়। তুমি নাজানা মা, বিয়াৰ পিছত বহুত কথাই সলনি হৈ যায়, তাৰ প্ৰমাণ আজিতো অলপ পাইছোৱেই। কি? মইতো এইবাৰে এনেকৈ ইয়াত বেছিদিন থকা নাই। তেতিয়াতো শিল্পীৰ ভৱিষ্যতৰ কথা কোনেও চিন্তা কৰা নাছিল, এইবাৰ হঠাৎ তাইৰ ভৱিষ্যতক লৈ ইমান ইণ্টাৰেষ্টেড কিয় হ'ল? যিটো ল'ৰাই মই যাওঁগৈ বুলি ক'লেই আৰু দুদিনমান থাকি যা বুলি জোৰ কৰে, সেইটো ল'ৰাই আজি কি ক'লে তুমি নিজে শুনিলা নহয়। গতিকে তুমি চব আগৰ দৰে হৈ আছে বুলি ভাবিলে ভুল হ'ব। তাৰমানে তই কি ক'ব খুজিছ? পোনে পোনে ক'ব গ'লে দাদা সলনি হ'ল। বিয়া হোৱাৰ দুদিনেই হোৱা নাই, দুদিনতে মানুহ সলনি হয় নেকি? সলনি হ'বলৈ কেইটামান বছৰ বা যুগৰ প্ৰয়োজন নহয় মা। পৰিৱেশ আৰু পৰিস্থিতিয়ে এটা মুহূৰ্ততে মানুহক সলনি কৰি দিব পাৰে। পৰিৱেশ আৰু পৰিস্থিতি, তাৰমানে তই কি ক'ব বিচাৰিছ? তাৰমানে তই বাবা আৰু গুণগুণৰ মাজত কিবা বিশেষ পৰিস্থিতিৰ সৃষ্টি হৈছে বুলি ক'ব বিচৰা নাইতো? মাৰ ঘৰলৈ কিয়? মায়ে মাতিছে। তেখেতে নাজানে নেকি তেখেতৰ ছোৱালী যে এঘৰলৈ বিয়া দি উলিয়াই দিছে? কথা নাই বতৰ নাই, এঘৰলৈ উলিয়াই দিয়া ছোৱালী এজনী এনেকৈ হোষ্টেলৰ পৰা ঘৰলৈ যোৱা দি সদায় গৈ থাকিব নোৱাৰে নহয়। মই বাৰু কেনেকুৱা আছিলো, আদৰ্শবাদী নে স্বাৰ্থপৰ? কেনেকুৱা আছিলো মই তুমি জানা? নাজানা।
আৰু যিখিনি জানিছিলা সেইবোৰ সব মিছা আছিল। কাৰণ এতিয়া সঁচা বুলি ক'বলৈ একোৱেই নাই। ৰঞ্জন, আগবঢ়ালে লোটাস ম্যাট জেল এসপিএফ 50। ये क्रीम नहीं, इनोवेटिव लाइट वेट जेल है जो इजिली एब्जॉर्ब हो जाए। आइडिया 4G मैन फोर्स कंडोम और इंडिका इजी हेयर कलर।